আৰু এটা কথা কৈ দিওঁ যে ইয়াত পুলিচ বহুত বেছি ষ্ট্ৰিক্ট। মই ভিউটো দেখুৱাওঁ, চ' দিছ ইজ দি ভিউ। আপুনি চাওক, মই আধা কিলোমিটাৰ দূৰতো নাই, কিন্তু কিমান শান্তি। হেল্ল' গাইজ এণ্ড ৱেলকাম বেক টু দি চেনেল। চ' আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ যোৰহাটৰ পৰা। এই ভিডিঅ'টো হ'ব মাই ফাৰ্ষ্ট ইম্প্ৰেছনছ অফ যোৰহাট। চ' টাউনৰ ফালে যাম, কিন্তু তাৰ আগতে মই চাৰ্ট দুটা আছে ইষ্ট্ৰি কৰিবলৈ দিব লাগে। চ' চবকে সুধিলোঁ, চবে ক'লে যে এইখিনিতে ক'ৰবাত ইষ্ট্ৰি কৰা দোকান আছে। চ' ইষ্ট্ৰি কৰিবলৈ এইকেইটা দি লওঁ আৰু দেন ব'লক অলপ যোৰহাট টাউনখন চাওঁ। কিমানকৈ বাৰু ইষ্ট্ৰি, কেনেকৈ বাৰু চাৰ্ট? ১০ টকা। এইটো কাপোৰ ইষ্ট্ৰি কৰিব পৰা যায়নে বাৰু? ইষ্ট্ৰি কৰি থৈ দিয়ক, মই দুঘণ্টামান পিছত লৈ যাম। চাৰ্টকেইটা ইষ্ট্ৰি কৰিবলৈ দিলোঁ। এতিয়া ভাবিছোঁ যে খোজকাঢ়ি যাওঁ নে অটো বা ৰেপিড' এখন মাতোঁ। চ' ৰেপিড' চলে চাগে, ইমান ৰ'দ। চ' চাওঁ যে ৰেপিড' এখন যদি পাওঁ, ৰেপিড' এখনত যাওঁ। ৰেপিড' চলিব লাগে যোৰহাটত, আই এম নট ৰেডি শ্ব'ৰ, বাট এপটো আছেই, ডাউনলোড কৰা আছে, তাত চাই লওঁ। দেন যদি ৰেপিড' পাওঁ, দেন ব'লক চিধা বজাৰত লগ পাওঁ আপোনালোকক। ৰেপিড' দিয়া পৰা গৈ লওঁ। ৰেপিড' চাই আছিলোঁ, ৰেপিড' এখনকৈ বুক কৰিলোঁ 12 টকা ইয়াৰ পৰা মেইন ৰাস্তালৈ যাবলৈ। চ' আকৌ টমটম চমটম বিচাৰি থকাতকৈ মই ভাবিলোঁ যে ৰেপিড'ত যোৱাই ভাল হ'ব। চ' এতিয়া ৱেইট কৰি আছোঁ আমাৰ কেপ্টেইনলৈ, কেপ্টেইন আহক, দেন আমি চিধা ৰেপিড' টাউনলৈ যাওঁ। এই ৰাস্তা মূৰৰ এইখিনি কি বুলি কয়, য'ত চাৰিআলিটো জেবি ৰোড বুলি কয়, জেবি ৰোড, এই মানে গোটেই ৰাস্তাটো, ৰাস্তাটো মানে আপোনাৰ এতিয়া যোনফালে আমি আহিলোঁ ন, অঁ, গোটেই ৰাস্তাটো জেবি ৰোড বুলি কয়। অঁ, আৰু এই মেইন ৰাস্তাটোতো এটি ৰোড। চ' গাইজ, অলপ দূৰ ৰেপিড'ত আহিলোঁ আৰু আহি পেলাই এতিয়া পালোহি চক বজাৰ। চ' চক বজাৰ ইজ লাইক আমাৰ তাত যেনেকৈ বৰ বজাৰ আছে, চব বস্তু পায়, একে বেজীৰ পৰা আদি কৰি প্ৰায় গোটেইখিনি বস্তু পায় বৰ বজাৰত। তেনেকৈ ছেইম যোৰহাটত চক বজাৰ আছে, সন্মুখত চাব পাৰে গোটেই এইফালে কাপোৰ, ফল মূল, দেন ঘড়ী, জুৱেলাৰী, ভিতৰততো মানে প্ৰায় চব, গোটেই জোতাৰ পৰা মানে যি বিচাৰে আৰু এভৰিথিং, হাফ পেণ্ট, নিকাৰ্চ, দেন চেণ্ডেল টেণ্ডেলখিনিও আছে, জুৱেলাৰী, লিপছ, নেইল পলিচ। মই আপোনালোকক আৰু এটা বস্তু দেখুৱাম, যোনটো মানে মই ৰিচেণ্টলি দেখা অকল যোৰহাটত চলে, মানে প্ৰায় আপাৰ আছাম, মানে প্ৰায় গুৱাহাটী হওক, নগাঁও হওক, বা মিডল আছামৰ যিমানকেইখন টাউন আছে তাত মই নেদেখা হৈ গ'লোঁ, কিন্তু যোৰহাটত এতিয়াও আছে। চ' এই ৰিক্সাখন, এইখন চাওক, এখন দেখাত টেম্পৰ নিচিনা, কিন্তু ভিতৰত ষ্টিয়াৰিং আছে, যোনটো আপুনি জেনেৰেলি নগাঁও গুৱাহাটী ক'তো নেদেখে। বাকী টেম্পু চেম্পুটো চবতে থাকে, বাট এই টাইপৰ ৰিক্সাখন এখন বহুত ৰেয়াৰ। চাই লওক, যোন যোন আগতে যোৰহাট অহা নাই আৰু যোৰহাট অহা প্লেন কৰি আছে, তেওঁলোকক মই আৰু এটা কথা কৈ দিওঁ যে ইয়াত পুলিচ বহুত বেছি ষ্ট্ৰিক্ট। মানে ডাবল হেলমেট হওক, ছিট বেল্ট হওক, ছিট বেল্ট আকৌ অকল ড্ৰাইভাৰৰো নহয়, ক' পেছেঞ্জাৰ হওক, মানে আপুনি দেখিলে ধৰক আৰু 1000 টকা গ'ল, বহুত বেছি ষ্ট্ৰিক্ট। আমাৰ নগাঁও চগাঁৱততো অলপমান এয়া থাকেই যে মানে হৈ যায় আৰু চলি যায়, কিন্তু যোৰহাটত যদি আপোনাৰ ডাবল হেলমেট নাই, ছিট বেল্ট নাই, ডেফিনেটলি বাচি যোৱা বহুত বেছি মুস্কিল। বাট বাকী মই এতিয়া ফুটপাথত খোজকাঢ়ি আছোঁ, জেগাটোৰ নাম ভালকৈ নাজানো, গড়আলি যোৰহাট ৱান, গড়আলি যোৰহাট ৱানৰ ওচৰত মই খোজকাঢ়ি আছোঁ। বেক চাইডে আপোনালোকে চাব পাৰে, ইয়াত গোটেই এক লাইন গাড়ী। বাকী ভৈৰৱচোন গৈ পেলাই কিবা ফাষ্টফুড যদি পাওঁ, দেন গোটেইখিনি খাই দেন আকৌ অলপ বেলেগত যাওঁ। দশকা কিতনা? দশকা চাৰ বছ। চ' গাইজ, এতিয়া অলপ টাইম লৈছোঁ ফুচকা খাবলৈ। চ' এবাৰ যোৰহাটৰ ফুচকা ট্ৰাই কৰি চাওঁ আৰু দেন কম্পেয়াৰ কৰোঁ যে আমাৰ তাৰ ফুচকা আৰু ইয়াৰ ফুচকাৰ মাজত কি ডিফাৰেঞ্চ। প্ৰায় 1.5 কিলোমিটাৰমান খোজকাঢ়িলোঁ আৰু লাহে লাহে ৰ'দো কমিছে, গৰমো কমিছে, আৰু ইন জেনেৰেল যোনটো আমি গৰমৰ কথা কওঁ, কালি এবাৰ মোক ইয়াত মামাহঁতে কমপ্লেইন কৰি আছে যে ইমান বেছি গৰম, ইমান বেছি গৰম। কিন্তু মই কৈছোঁ যে নগাঁও বা গুৱাহাটীৰ তুলনাত গৰম একদমেই নাই, মানে গৰম আছে কিন্তু আমাৰ তাত যোনটো গা পুৰে গৰমত, সেই বস্তুটো ইয়াত নাই। আৰু ইন জেনেৰেল এনভাইৰনমেণ্ট মানে বতাহ চতাহ মাৰি থাকে আৰু ৱেডাৰটো অ'ভাৰঅল ভাল লাগে। আৰু ফাৰ্ষ্ট ইম্প্ৰেছনৰ হিচাপে অ'ভাৰঅল দিছ ইট ইজ প্ৰিটি ক্লিন, আৰু অ'ভাৰঅল মানে এটা পজিটিভ ভাইব আছে চিটিখনৰ, যোনটো আমাৰ চিটিবিলাকত অলপমান লেগ কৰে। চ' অ'ভাৰঅল ফাৰ্ষ্ট ইম্প্ৰেছন বহুত ভাল, মানুহখিনি বহুত ছাপৰ্টিভ, বহুত হেল্পফুল,
ओ भाई साहब ए जस्ट मैं जोरहाटत पेंटालूनस शोरूम देखिल एंड आई वाज ऑनेस्टली नॉट एक्सपेक्टिंग पेंटालूनस टू बी हियर बट प्राय सब बस्तु आसे पेंटालूनस हक बिग बाजार हक ट्रेंड्स हक वेस्ट साइड हक बाकी मैक्स मार्ट सेक्स मार्ट तो मैं जैसा नाम शुना ना तैयार पर मैं लिटरली पेंटालून के गाइज के एफ सीओ आसे जो आम नगाव ना एवरीथिंग अपना जी लगे अपना सब पा टू हंड्रेड सो एवर मस्ट विजिट प्लेस A few moments later. So guys, Vishalole gochilo. Beshi ekono ha just eta t-shirt lolo. Mane amar beshi kapur gani ene anar chilo. Kintu ei eta t-shirt lote pray mor 40-45 minute barbad hobo. Agoru laisa mor rati mor bahut somoy khuan chilo cinema sai chilo. To bolo ketia sidha ghorle jao aru then ako olop khondhiake ulai. So guys, ghor pai golu aru ghor ahi paute pray andhar hoi gol aru andhar hole mor camera tu gute resolution khati jae. So video tu aji continue korisu. So overall मोर फार्ष्ट डे जोरहाट बहुत धुनिया आज राति अलमान ऊलो गई फास्टफूड खाने बट एक प्रब्लेम राति कारण केमेरा जस्टिस कब नारे सो ओवरऑल जो मैं रिव्यू दूँ जोरहाट मोर मैं फर्स्ट टाइम के लगिल फर्स्ट टाइम ना मैं आगते टाउन मोर तैनक जा ना टाउन एट बस्तु देखिल रास्ता सस्ता बोर बहुत बेसि वाइड ट्रेफिक सेन्स मानुर बहुत भल और मेनलि मानुखि बहुत बेसि हेल्पफुल मानुखि बहुत पोलाइट बाकी आम नगाव सगत जो सियर बाखर शुनी थके एनी टाइम सियर बाखर तो ना इतना सौ मैं सीटर पर प्राय आधा किलोमिटार दूर तो ना और अपनी जो चाय हूलस्थल एकदमे ना मैं भिउ तो देखाओ सो दिस इज दि भिउ अपनी सौ मैं आधा किलोमिटार दूर तो ना कि शांति सो ओवरऑल कुनबा जदि जोरहाट आहिम बुली भाबिसे देन अ मस्ट विजिट प्लेस बहुत जगह आसे साबलगे आपनलके आराम साबो पारे फेमिली लगत आहिबो बिसाइसे जदि यात मजा आसे अलपमान फेमिली टाइम स्पेंड करबो पारे सो एया आसेल मो जोरहाटर फर्स्ट इम्प्रेशन्स लग पामिनि कय आरु एटा भिडियो तेतिया लगे वन्दे मातरम जय आहोम।